সোমালে এতিয়া ভোটগণনা আৰম্ভ কৰি এতিয়া মই তাৰমানে আমি আচলতে পূৰ্বৰ পৰাই আমি গম পাইছোঁ যে আজি আমি মিত যোৱাতে এই বৰপেটা লোকসভা সমষ্টিটোত আমি জয়ী হ'ম আৰু জয়ী হোৱা সূত্ৰেই আচলতে পৰিৱেশটো চাবৰ কাৰণে এই কাউণ্টিং হললৈকে আমি আহিছোঁ বতৰ ভাল আপোনাৰ চাপৰ্টাৰসকলে কাউণ্টিং চেণ্টাৰৰ বাহিৰে কিন্তু ইতিমধ্যে ভিৰ কৰা আৰম্ভ কৰিছে কি কৈছে নাই নাই তেওঁলোকৰ নিশ্চয় চবেই আশা কৰিছে যে বহুদিনৰ মূৰত আমি বৰপেটা লোকসভা সমষ্টিটো অসম গণ পৰিষদে লাভ কৰিবলৈ অসম সেইকাৰণে আচলতে প্ৰত্যেকেই আনন্দ উল্লাস কৰিবৰ কাৰণে প্ৰস্তুত হৈ আছে সাজু হৈ আছে আৰু তেওঁলোকে তেনেধৰণে আমাৰ দলীয় কৰ্মী বা শুভাকাংক্ষীসকলৰ মাজত তেনেধৰণৰ এটা পৰিৱেশ সৃষ্টি হোৱাটো পৰিলক্ষিত হৈছে আজি যদি জয়লাভ কৰে তেতিয়াহ'লে এটা অভিলেখ হ'ব আপোনাৰ অভিলেখ হ'ব বুলি মই নকওঁ কিন্তু বস্তুটো জয়ী হোৱাটো মই ভাবোঁ নিশ্চিত বুলি ভাবোঁ আৰু গতিকে যিধৰণে আপোনালোকে ভাবে যে অভিলেখ হ'ব নে কি হ'ব এইটো বস্তুটো এইটো মই নকওঁ এইটো ৰাইজে ক'ব আপুনি মেথেমেটিক আছিলে তাৰপিছত ৰাজনৈতিকবিদ আপোনাৰ অংক কি কয় অসমত কি হ'ব আৰু দেশব্যাপীত কি হ'ব নাই নাই চাওক অসমত আমি মিত্ৰজোঁটে গৰিষ্ঠ সংখ্যক আসন লাভ কৰিবলৈ অসম হ'ম আমি দুই এটা চিটত আমি হয়তো আমাৰ ফলাফল অলপ বেয়া হ'ব কিন্তু আমি গৰিষ্ঠ সংখ্যক আসনেই আমি লাভ কৰিবলৈ সক্ষম হ'ম আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি তাৰমানে ভৱিষ্যতবাণী কৰিছে মই এই মুহূৰ্তত সেই কথাটোৱেই ক'ম নিশ্চয় যে ভৱিষ্যতবাণী মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভৱিষ্যতবাণী নিশ্চয় ফলিয়াব আৰু তেনেধৰণে আমি এই অসমত আমাৰ মিত্ৰজোঁটৰ ৰেজাল্টটো তেনেধৰণেই হ'ব মই তাৰমানে এতিয়া মই এটা কথা ক'ম যে আমি ন লাখৰ পৰা দহ লাখৰ ভোটৰ ভিতৰত আমি লাভ কৰিবলৈ সক্ষম হ'ম আৰু ন লাখৰ পৰা দহ লাখৰ ভিতৰত যদি আমি ভোট লাভ কৰিবলৈ সক্ষম হ'ল তেতিয়াহ'লে নিশ্চিতভাৱে আমি চাৰিৰ পৰা পাঁচ লাখৰ ভোট আমি জয়ীবলৈ সক্ষম হ'ম চেলিব্ৰেশ্যনৰ কথাটো আমি এতিয়ালৈকে চিন্তা কৰা নাই কিন্তু বিভিন্নজনে বিভিন্ন ধৰণে চিন্তা চৰ্চা কৰি আছে গতিকে এই মুহূৰ্তত তাৰমানে সেই কথাটো কোৱাটো উচিত নহ'ব কিন্তু ইয়াত তাৰমানে মই এই কথাটো অনুভৱ কৰিছোঁ যে ৰাইজ তাৰমানে দলীয় কৰ্মী শুভাকাংক্ষীসকলে তাৰমানে আনন্দ উৎসৱ পালন কৰাৰ কাৰণে তেওঁলোকে ইতিমধ্যেই মানসিকভাৱে প্ৰস্তুত হৈ আছে নাই নাই মই এতিয়া ঘৰলৈ যাম ঘৰত গৈ মানে গা পা ধুই ওলাই আহিম তাৰপিছত মই এইটো বঙাইগাঁৱৰ কাউণ্টিং হলত লৈ গৈ আহি কাউণ্টিং হল হললৈকে আহিম তাৰপিছত অভয়পুৰী অভয়পুৰীৰ পৰা পাঠশালা পাঠশালাৰ পৰা নলবাৰী নলবাৰীৰ পৰা বৰপেটা